লকডাউনৰ সময়ত ঘৰতে থাকি দাদা আৰু মই কিনি পেলাই পেলনীয়া যিখিনি বস্তু আছিলে সেইখিনি বস্তুৰে অলপ সজোৱা বস্তু বনালোঁ। অলপ বাঁহ আছিলে, তাৰপিছত ফুল এনেকুৱা জাতীয় প্লাষ্টিক বটল। লকডাউনৰ সময়তে আমি ঘৰৰ পৰা ওলাব পৰা নাছিলোঁ, গতিকে সময়খিনি কেনেকৈনো অতিবাহিত কৰিম সেইকাৰণে মই আৰু মোৰ দাদা পলক শইকীয়া দুয়োজনে মিলি আমি পেলনীয়া যিখিনি সামগ্ৰী আছে বটল বাঁহ তেনেকুৱা জাতীয় সামগ্ৰী দি ৰছী তেনেকুৱা সামগ্ৰী আগৰ থামচাপৰ এনেকুৱা খপবিলাক আছিলে সেইবিলাকেদি আমি বস্তু অলপ তৈয়াৰ কৰিছিলোঁ। আৰু ঘৰতে যিহেতুকে সময় অতিবাহিত কৰিবলৈ আমাৰ সময় অভাৱ হৈছিলে, গতিকে সেইকাৰণে আমি ঘৰতে থাকি আমি দাদাই মই মিলি পেলাই ঘৰতে কিছুমান বস্তু বনাইছিলোঁ, চেষ্টা কৰিছিলোঁ বনাবলৈ। আৰু হয়তো বেলেগ বেলেগ আইডিয়া আহিছিলে আৰু সেইকাৰণে আচলতে এটা অভিজ্ঞতা বন্ধৰ কেইদিনত আমি অভিজ্ঞতা এটা কৰিলোঁ যে সেই পেলনীয়া বস্তুখিনিৰেও যে আমি কিবা এটা বনাব পাৰোঁ। হয়তো আমি যদি এই পেলনীয়া বস্তুখিনি আমি বনাই আমি যদি বিক্ৰীৰ বাবে আমি তৈয়াৰ কৰিব পাৰোঁ হয়তো সেই আমি স্বাৱলম্বীও হ'ব পাৰোঁ। সেইটো এটা আমি এটা পোৱা গ'ল যে বন্ধতে আমি থাকি যিখিনি বস্তু বনালোঁ সেইখিনি বস্তু যদি আমি আৰু সুন্দৰভাৱে বনাব পাৰোঁ, যিহেতুকে বস্তুবিলাক বনাবলৈ কিছুমান হাথিয়াৰ পাতিৰ প্ৰয়োজন হয় সেইবিলাক আমাৰ নাছিল, তথাপিও মানে যিখিনি বাঁহেৰে তৈয়াৰ কৰা হৈছিলে যে বাঁহেৰে ফুল বনাইছিলোঁ, বাঁহেৰে হেৰি ফুলদানি বনাইছিলোঁ, প্লাষ্টিক বটলেদি ফুলদানি হৈছিলে, কাপ প্লেট বনাইছিলোঁ, গতিকে সেইখিনি বস্তু আমি তৈয়াৰ কৰিছিলোঁ। আৰু মহামাৰী যি কৰোণা ৰোগ আছে সেই ৰোগৰ ফলত আমি সকলোৱে ঘৰতে থাকি আমি সকলোৱে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ এই মহামাৰী কৰোণাক আমি যাতে খেদাব পাৰোঁ তাৰ কাৰণে সকলোৱে গেফ ডিষ্টেন্স মেইনটেইন কৰক আৰু সকলোৱে সুৰক্ষিত হওক। ধন্যবাদ।